নমস্কাৰ পুনৰ এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই পল্লৱী আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল আৰু আমাৰ ভালপীয়া মাজতে আছ আৰু কাৰণ কেলৈ ভালপেয়া মাজতে জীৱনটো অতিবাহিত কৰি যাব লাগিব নহয় জানো আৰু এইফালে দেউতা দেউতাক মই আজি আকৌ আহিলোঁ দেউতাক লগ কৰিবৰ কাৰণে আচলতে সদায় অহাই অহাই ঘৰৰ পৰা কেতিয়াবা বন্তি আহে কেতিয়াবা মই আহোঁ কেতিয়াবা হাজবেণ্ড আহে আজি মই আহিলোঁ আৰু তাকে আপোনালোকক ভিডিঅ' ক্লিপ কৰি আপোনালোকক দেখুৱাই দিছোঁ আৰু কেমেৰাটো অকণমান ঘূৰাই দিছোঁ হস্পিটেলখনৰ হস্পিটেলখন নহয় ৰুমটো অলপ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু আশা কৰোঁ মোৰ ভিডিঅ'টো চাই ভাল পাব যদি ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু নতুন ব্যক্তিয়ে যদি পোনপ্ৰথমৰ বাবে মোৰ চেনেলটো চাইছে ত' প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু আজি গোটেই ভিডিঅ'টো মই ভইচ অভাৰতে ক'ম কাৰণ কেলৈ বহুত ভিডিঅ'ত মোৰ কপিঅ'ত আহি গৈছে সেয়েহে মই আকৌ ভইচ অভাৰতে ক'বলৈ চেষ্টা কৰিছোঁ আৰু ক'তো একো মিউজিক দিয়া ন দিয়াও নাই সেয়া দেউতাৰ পঢ়ি আছে দেউতাই মোক কিবাকিবি সুধি আছে আৰু মই দেউতাক উত্তৰ দি আছোঁ আৰু এতিয়া মই আকৌ বেক কেমেৰা কৰি আপোনালোকক দেখুৱাই দিছোঁ দেখিছেনে ইমান চাফাকৈ আছে ৰুমটো আৰু লগতে পেচেণ্টটো বহুত কমি গ'ল যিহেতু বিহুৰ ওচৰ পাইছেহি সেয়েহে আৰু হয়তো ভাল পাইছে সেয়েহে ছুটি দি দিছে আৰু ৰুমটো অকণমান দেখুৱাবলৈ আপোনাৰ লগত চেষ্টা কৰিছোঁ ৰুমটো এনেকৈ বিচনাবিলাক আছে দুফালে দুই চাইডে মাজতে এনেকৈ গলিৰ নিচিনাকৈ আছে আৰু ওপৰৰ এয়া ফেন আছে কেইবাখনো ফেন আছে আৰু এখন ফেন চলি আছে আচলতে দেউতাৰ ফেনখনে চলি আছে সিহঁতৰ দেউতা বোলে গৰম লাগিছে বুলি কৈছিলে সেয়েহে দেউতাই ফেনখন চলাই লৈছে বাকী ফেন চব অফ আছে আৰু এইফালে সেই পৰ্দা এখন যে আছে তাত থাকে ডক্তৰ আৰু নাৰ্ছ থাকে ইটো ছাইডে এটা স মানে ঘৰ নিচিনা আছে দেখিছেই চাগে সেইটো ছাইডে লেট্ৰিন বাথৰুম হয় আৰু বহুত পেচেণ্ট কমি গ'ল আৰু এয়া টিভিও আছে পেচেণ্টসকলে যদি আমনি লাগে টিভিও চাই টাইম পাছ কৰিব পাৰে আৰু ওপৰত এনেকৈ ঘড়ী এটাও আছে সেয়া অকণমান জুম কৰি আপোনালোকক দেখুৱাই দিছোঁ এইয়া এই ৰুমকেইটা দেখিছা খেকীকেইখন আছে খেঁকীখনৰ এই পৰ্দাখন আছে তাতে হেৰি থাকে আৰু এইফালে মই ভিডিঅ' কৰি থাকোঁতে ডক্টৰ আহি গ'ল আৰু আমাক ওলাব ক'লে সেয়েহে বাহিৰতো অকণমান ভিডিঅ' ক্লিপ কৰি আপোনালোকক দেখুৱাই দিলোঁ আৰু তগৰ ফুল কেইজোপা ইমান ধুনীয়াকৈ ফুলি আছে সেয়েহে আপোনালোকক ভিডিঅ' নকৰা নেদেখোৱাকৈ থাকিব নোৱাৰোঁ সেয়েহে মই কৰি দিলোঁ আৰু আমি গোটেইখিনি বাহিৰতে কথা পাতি কথা পাতি ৰখি আছোঁ আৰু মই ভিডিঅ' কৰি আছোঁ সেয়েহে এতিয়া বজিলে চাৰে চাৰিটা আৰু এতিয়া মই যাব ওলাইছোঁ আকৌ ঘৰলৈ কাৰণ কেলৈ ঢোলমলক এৰি থৈ আহিছোঁ কাৰণ কেলৈ ধুলমুন যদি ঘৰত থাকে মোৰ চিন্তা এটা হৈ থাকে সেয়েহে সোনকালে ঘৰলৈ গুচি গৈছোঁ পাছত বাৰু হাজবেণ্ড আহিব এতিয়া মই অকণমান হাজবেণ্ড মানে হস্পিটেলখন অলপ ভিডিঅ' ক্লিপ কৰি দেখুৱাই দিছোঁ আৰু এয়া মই ৰখি আছোঁ ৰোগটোক কাৰণে পোৱা নাই আৰু মই ইয়াতে ৰখি ৰখি আকৌ মই কেমেৰাটো বেক কৰিছোঁ বেক কৰি আকৌ মানে বা হস্পিতেলখনৰ বাহিৰৰ পৰিৱেশটো দেখুৱাবৰ চেষ্টা কৰিছোঁ এয়া মই বেগ কাম কৰিলোঁ আৰু এয়া লিখা আছে অল ইণ্ডিয়া হস্পিটেল এইফালে মেইন গেটৰ এইফালে চিকিউৰিটি গাৰ্ড ৰখি আছে আৰু খুব চাফাকৈ ৰাখিছে সেইবোৰ টুকটুকি পালোঁ টুকটুকি উঠিলোঁ টুকটুকিত উঠি থাকোঁতো হস্পিতেলখন বাহিৰৰ পৰা অকণমান দেখুৱাই থৈছিলোঁ আগতে এইখন মেইন গেট আছিল এতিয়া এইখন বন্ধ কৰি দিল আৰু এয়া হৈছে হস্পিটেলৰ কেণ্টিং আৰু এইফালে টিং লগাই থৈছে সেইখন হৈছে হস্পিটেলৰ গ্ৰেজ তাত গাড়ী মটৰ থয় ডক্তৰসকলে আহিলে আৰু এইফালেও অকণমান কৰি দেখুৱাই দিছে এইখন এইটো হোষ্টেল নেকি মই ভালকৈ নাজানো নাৰ্ছৰ হোষ্টেল হ'ব পাৰে আৰু অকণমান ভিডিঅ' কৰি কৰি মানে ঘৰলৈ গৈ আছোঁ আৰু